হয় আজি মহা সপ্তমী মই প্রথমে সকলকে হারদীয় শুভেচ্ছা জ্ঞাপন করছো আর এই মুহূর্তে মই উপস্থিত আছো ধেমাজির শিলাপথারর নগৰত আৰু শিলাপথাৰ এই পালপট্টিটো যিহেতু এখন পূজা মণ্ডপত উপস্থিত আছোঁ আৰু গোল্ডেন ক্লাবৰ এই পূজা প্ৰতি বছৰে এক ব্যতিক্ৰম ৰূপত সজোৱা যায় আৰু গোল্ডেন ক্লাবৰ এই শ্ৰী শ্ৰী যি দুৰ্গা পূজা এই দুৰ্গা পূজা তেওঁলোকে প্ৰতি বছৰে এক ব্যতিক্ৰম ৰূপত সজাই আহিছে আৰু এইবাৰো তেওঁলোকে এক নতুন ৰূপ দিয়াৰ প্ৰয়াস কৰিছে আৰু তেওঁলোকে সম্পূৰ্ণ আচলতে এক প্ৰাকৃতিক ৰূপ দিয়াৰ প্ৰয়াস কৰিছে প্ৰাকৃতিক সা সামগ্ৰীয়ে তেওঁলোকে এই তেওঁলোকৰ এইবাৰ পূজা মণ্ডপ সাজিছে আৰু আমি পোনে পোনে যিহেতু ৰাজ্যত নেৰানেপোৰা বৰষুণ প্ৰতিকূল বতৰৰ বাবে ইতিমধ্যে এই বৰ্ষা বিঘ্নিত হোৱাৰ বাবে এতিয়া যিসকল ভক্ত আৰু দৰ্শনাৰ্থীৰ ভিৰ কমা পৰিলক্ষিত হৈছে কাৰণ যোৱাকালিৰ পৰা মুখলধাৰা বৰষুণ ধেমাজিটো অব্যাহত আছে আমি দেখিছোঁ প্ৰতিকূল বতৰ আৰু পূজা মণ্ডপত যিধৰণৰ পুৱাৰ ভাগত যিধৰণৰ ভিৰ হ'ব লাগিছিল সেইধৰণৰ ভিৰ ইয়াতে নাই আৰু আমি দেখুৱাইছোঁ এয়া ধেমাজি শিলাপথাৰৰ যিহেতু বাণিজ্যিক নগৰী শিলাপথাৰৰ গোল্ডেন ক্লাবৰ পূজা আৰু গোল্ডেন ক্লাবৰ পূজাত যিসকল তেওঁলোকৰ ভক্ত আছে তেওঁলোকে ইতিমধ্যে পুৱাৰ পৰা যিসকল ভক্ত পূজা অৰ্চনা কৰিছে আৰু যিহেতু এটা কথা উল্লেখ কৰিব লাগিব যিহেতু বৰষুণৰ বতৰৰ বাবে এই মহাসপ্তমীৰ দিনটো যিধৰণৰ এটা আচলতে ভক্তৰ আগমন ঘটিব লাগিছিল সেইধৰণৰ এটা দৃশ্য পৰিলক্ষিত হোৱা নাই আমি দৃশ্য দেখুৱাইছোঁ এয়া যিটো ষষ্ঠী বেদীত দেৱী প্ৰতিমা যোৱাকালি প্ৰতিষ্ঠা কৰা হ'ল আৰু তাৰপিছত আজি এই যিহেতু মহাসপ্তমী এই মহাসপ্তমীত যিটো পূজা অৰ্চনা চলিছে পুৱাৰ ভাগৰ পৰাই আৰু আমি যিহেতু এই পূজা মণ্ডপৰ যিহেতু কমিটিৰ বিষয়ববীয়া আছে আমি তেখেতলোকৰ পৰা জানিব চেষ্টা কৰিম যে কেনেধৰণৰ এটা যিহেতু প্ৰতিকূল বতৰ কি ধৰণৰ পৰিৱেশ আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম প্ৰথমে আপোনাক শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু আজি মহাসপ্তমী বতৰ যথেষ্ট বেয়া কেনেকুৱা ধৰণৰ এটা পৰিৱেশ আপোনালোকে আয়োজন কৰিছিলে বা প্ৰথমতেতো মই সকলোকে আপোনালোকৰ যোগেদি সকলোকে শাৰদীয় দুৰ্গা উৎসৱৰ মই অভিনন্দন জ্ঞাপন কৰিছোঁ লগতে আপোনালোকক আমাৰ ইয়াত ইমান বৰষুণৰ মাজতো অহাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু চাওক পৰিস্থিতি মানে বতৰটো ইমানেই বেয়া হোৱাৰ বাবে আমাৰ ইয়াত দৰ্শনাৰ্থী যদিও আহিবলৈ ইচ্ছা কিন্তু পৰিস্থিতি মানে বৰষুণৰ কাৰণে আহিব পৰা নাই এনেকুৱা বহুত অসুবিধা হৈ আছে বা আমিও বহুত কাম কাজ কৰিব পৰা নাই অসুবিধা হৈ আছে আমাৰ ইয়াত ধৰক কিছুমান সাজ সজ্জাৰ অকণমান বাকী আছে সেইবিলাকো আমি কমপ্লিট কৰিব পৰা নাই যাৰ ফলত আমাৰো বহুত অসুবিধা হৈ আছে বুলি আমি অনুভৱ কৰিছোঁ আমাৰ এইবাৰ 30 মানে আপোনাৰ এনেকুৱা কৰি কৰি আজি 30 বছৰত আমি ভৰি দিছোঁ যোৱাকালিলৈকে বতৰটো অলপ যদিও সেমেকা আছিল কিন্তু ইমান বৰষুণ নাছিল কিন্তু আজি একচুৱেলি যোৱাকালি ৰাতিৰ পৰাই বৰষুণটো অলপ বেছি হৈছে যাৰ ফলত আমাৰ মানে ধৰক সাজ সজ্জা বা পৰিচালনা কৰিবৰ বাবে বহুত অসুবিধা হৈ আছে আজিতো আপোনালোকে দেখিছে যে বৰষুণ পৰি আছে হয় এইখন গোল্ডেন ক্লাবৰ 30 সংখ্যক পূজা আৰু তেওঁলোকে প্ৰতিকূল বতৰৰ বাবে এতিয়া আচলতে দৰ্শনাৰ্থীৰ বা সংখ্যা তেনেই আচলতে তাকৰ আৰু এটা কথা উল্লেখ কৰিব লাগিব যে তেওঁলোকে প্ৰয়াস কৰিছিল যে পূজাৰ তেওঁলোকৰ পূজাৰ যিহেতু পূজাৰ যাতে তেওঁলোকে সুকলমে অনুষ্ঠিত কৰিব পাৰে আমি যিহেতু পূজাৰী আছে এফাকি আমি মন্ত্ৰ উচ্চাৰণ শুনিব বিচাৰিম ओम सर्व मंगल्य मंगल्य शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायण नमस्ते आमी News18 अहोमर तरफर पड़ा समूह अहोमबासी राइजक शारदीय दुर्गोत्सवर आंतरिक शुभेच्छा जानाइछो एजे दुर्गति नाक बा संकट मोचन करे बाबे আমি দুৰ্গা বুলি কওঁ কিন্তু এই দুৰ্গা আচলতে কোন এই কথাটো আমি জানিব লাগিব সাধাৰণভাৱে আমি জানো অসুৰক যেতিয়া দেৱতাসকলে পৰাজিত কৰিছিল স্বৰ্গ দখল কৰিছিল তেতিয়া সকলো দেৱতাৰ মিলিতি হৈ শক্তি দেৱীক দুৰ্গাৰ উৎপত্তি হয় এই দুৰ্গা অসুৰক পৰাজিত কৰি দেৱতাৰ বাসস্থান স্বৰ্গ উদ্ধাৰ কৰি দিছিল এতিয়া প্ৰশ্ন হ'ল সকলো দেৱতাৰ মিলিত শক্তিৰ সৃষ্টি নাৰী ৰূপে দুৰ্গা সেই নাৰীক আমি পূজিত কৰিব লাগিব লাঞ্ছিত বঞ্চিত সুখিত যিমান নাৰী আছে সকলো নাৰীক আমি মাতৃজ্ঞানেৰে পূজিত কৰিব লাগিব বন্দনা কৰিব লাগিব তেতিয়াহে দুৰ্গা পূজাৰ মূল মন্ত্ৰ বা মূল
প্রেক্ষাপট ওলাই আহিব। ধন্যবাদ। নিশ্চিতভাৱে আসলে পূজাৰী আসলে আসলে যুগদিনাখিনি যি পূজাৰ আসলে যি আসলে তাৎপর্য ব্যাখ্যা কৰিছে আসলে আৰু প্ৰতিকূল বতৰৰ মাজতো এই গল আমাৰ হাতে যিটো একাংশ ভক্ত আছে যিহেতু আজি মহাসপ্তমী পূজা চাম চাম বুলি নিশ্চয় পৰিকল্পনা কৰা হৈছিল, কি কেনেকুৱা লাগিছে, কি বতৰটো যথেষ্ট বেয়া। প্ৰথমে সবকে দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি বৰষুণৰ বতৰৰ কাৰণে মানে অলপ ভাল লগা নাই আৰু যিহেতু মানুহ আহিব পৰা নাই, বহুত অসুবিধা হৈছে, হ'লেও মানে আনন্দ হৈছে আৰু বহুতে দুৰ্গা পূজা বুলি। কিন্তু আমাৰ চিলাপথাৰত পালপট্টি ইয়াত তাৰপাছত আৰু কালীবাৰী আৰু ডিব্ৰুগড় যাম বুলি আশা কৰিছিলোঁ, কিন্তু ইমান বৰষুণ যিহেতু আমি যাব নোৱাৰিম চাগে ইমান বৰষুণত। পূজা ক'ত ক'ত চাম বুলি ভাবিছিলা? মই ফাৰ্ষ্ট অফ অলটো চবকে আদৰিখনলৈ জনাব বিচাৰিছোঁ আৰু মই পূজা চাবলৈ বিচাৰিছিলোঁ চিলাপথাৰত আৰু ডিব্ৰুগড়ত, কিন্তু ইমান বৰষুণৰ কাৰণে ভালকৈ ভবা নাই যে চাব পাৰিম চাগে। বহুত বেয়া লাগিছে, ৱেডাৰটো ভাল হ'লে পূজাটো ভাল লাগিলেহেঁতেন, কিন্তু এতিয়া নাজানো কি হ'ব সেইকাৰণে। হয়, বতৰৰ প্ৰতিকূলতাৰ বাবে এতিয়া তেওঁলোকে পূজা উপভোগ কৰিবলৈ তেওঁলোকে আচলতে ডিব্ৰুগড়তো চোৱাৰ পৰিকল্পনা কৰিছিল, কিন্তু ডিব্ৰুগড়ত তেওঁলোকে পূজা চোৱাৰ সেয়া হেঁপাহ যেন পূৰ নহ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।